Daftar, mohon nama saya Rishi. Aji akan kali review kalau aku nak lawat aku review dia. Hey, gari kon hall. এই গাড়িখনৰ ডিটেইলছ খিনি কি আছিলে নামটো কি কয় ইন্ডিভিজুয়াল এসি হয় কোনোবাই ঠান্ডা লব পাৰে কোনোবাই গৰম লব পাৰে ওকে দেখিছে আপুনি এরপৰা মজা লৈ থাকিব পাৰিব আপোনালোকে কি লেম্পুলি কৰে চাওঁ চাওঁ কি লেম্পুলি কৰে